জোৰহাটৰ পৰাজয়ৰ প্ৰমাণ আতৰা নাই বিজেপিৰ জোৰহাটৰ পৰাজয়ৰ কাৰণ বিচাৰি পোৱা নাই বিজেপিয়ে এইবাৰ ৰূপজ্যোতি কৰ্মীক আইনা দেখুৱালে পবিত্ৰ মাৰ্ঘেৰিটাই ফাইনেল খেলিবলৈ সাজু হৈছে গৌৰৱ গগৈ জোৰহাটৰ পৰাজয়ৰ ট্ৰমাৰ পৰা ওলাব পৰা নাই বিজেপি কিয় জোৰহাটৰ ৰাইজে বিজেপিক বিমুখ কৰিলে সৰ্বশক্তি প্ৰয়োগ কৰিও কিয় গৌৰৱ গগৈক ৰুধিব নোৱাৰিলে তাৰ কাৰণ বিচাৰি পোৱা নাই বিজেপি দলে সেইবাবে এইজনৰ পাছত সিজন বিজেপি নেতাই জোৰহাট সমষ্টি ভ্ৰমণ কৰি পৰাজয়ৰ কাৰণ উদ্ধাৰৰ চেষ্টা অব্যাহত ৰাখিছে মন্ত্ৰী ৰঞ্জিত দাসে জোৰহাট ভ্ৰমণ কৰি উদ্ভাৱন কৰিছে যে গৌৰৱ গগৈ আচলতে ৱেভ ভোটত বিজয়ী হৈছে কিন্তু মুখ্যমন্ত্ৰীকে ধৰি অসম কেবিনেটৰ ইজনৰ পাছত সিজন মন্ত্ৰী ধাৰাবাহিক ভ্ৰমণৰ পাছতো কেনেকৈ গৌৰৱৰ পক্ষত ৱেভ সৃষ্টি হ'ল সেয়া এতিয়াও বোধগম্য হোৱা নাই বিজেপি নেতৃত্বৰ অৱশেষত এই ৱেভৰ আচল কাৰণ ব্যাখ্যা কৰিছে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ৰূপজ্যোতি কুৰ্মীৰ মন্তব্য জোৰহাটৰ ভোটাৰে 8,500 টকাৰ আশাত গৌৰৱ গগৈক ভোট দিছে ৰাইজে এতিয়া ভাবি আছিল কংগ্ৰেছৰ চৰকাৰ হ'ব আৰু ঘাটাঘাট এই শব্দবোৰ ব্যৱহাৰ হৈছে 8,500 টকা 4 তাৰিখে কংগ্ৰেছৰ চৰকাৰ গঠন হ'ব ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'ব আৰু 5 তাৰিখে ঘাটাঘাট এনেকুৱা শব্দবোৰে মানে আছাম দুখীয়া শ্ৰেণীৰ লোকক বা অকণমান সহজ সৰল লোকক আকৃষ্ট কৰিলে অৰ্থাৎ ভুৱা প্ৰতিশ্ৰুতি দি পেলাই এক প্ৰকাৰ জিকাৰ দৰে হ'ল বুলি ক'লেও ভুল নহ'ব দ্বিতীয় ৰূপজ্যোতি কুৰ্মীৰ এই মন্তব্যই নিশ্চিতভাৱে জোৰহাটবাসীৰ আত্মসন্মানত আঘাত হানিব সেইবাবে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ মন্তব্য জোৰহাটৰ পৰাজয়ৰ ভুল ব্যাখ্যা হ'ব পাৰে এনেকুৱা ধৰণৰ কথা নাই ভুল ব্যাখ্যা হৈছে কাৰণ যোৰহাট বুলিয়ে নহয় কি যোৰহাট কি ডিব্ৰুগড় কি ধুবুৰী কি ডিফু প্ৰত্যেকগৰাকী নাগৰিক প্ৰত্যেকগৰাকী ব্যক্তিৰ প্ৰতি আমি সদায় অন্তৰত শ্ৰদ্ধালৈ আগবঢ়াওঁ কাৰণ জনতাৰ আশীৰ্বাদেই এটা ৰাজনৈতিক শক্তিৰ ইন্ধন গতিকে তেওঁ কি কৈছে মইতো শুনা নাই কিন্তু ৰূপজ্যোতি কুৰ্মীক মাজে মাজে ভুল ব্যাখ্যা কৰা হয় কিন্তু মই যিটো শুনাই নাই মই একো কোৱাটো অনুচিত হ'ব এটাই কথা যে ভাৰতীয় জনতা পাৰ্টীয়ে জনতাক নৰৰূপী নাৰায়ণ বুলি গণ্য কৰে গতিকে তাত আৰু ভুল ব্যাখ্যা কৰিলে কিবা ক'লে আপোনালোকে কিবা এটা সুধি দিলে পৰিপূৰক প্ৰশ্নত কিবা এটা হ'ল আচলতে কি কৈছে ইপিনে জোৰহাটত বিজয়ৰ পাছৰে পৰা আত্মবিশ্বাসী হৈ পৰা সাংসদ গৌৰৱ গগৈয়ে এতিয়াৰে পৰা ৰাজ্যৰ ৰাজনীতিত খোপনি পুতিবলৈ আৰম্ভ কৰিছে জোৰহাটত সক্ৰিয় ৰূপত দেখা গৈছে সাংসদ গৌৰৱ গগৈক গৌৰৱ গগৈৰ মন্তব্য যি টকা অভদ্ৰ ব্যৱহাৰ ফোনত ভাবুকি দমন নামঘৰত 5,000 টকা বিলোৱাৰ পিছতো ৰাইজে নিজৰ বিবেকবোধ প্ৰদান কৰিলে এই বাৰ্তা এই সাহস এই শিক্ষা এতিয়া আমি অসমৰ চুকে কোণে লৈ যাম জোৰহাটক কেন্দ্ৰ কৰি শাসক দলৰ ব্যস্ততা আৰু জোৰহাটৰ পৰাই ফাইনেল খেলিবলৈ গৌৰৱ গগৈ সাজু হোৱা দুয়োটা ঘটনাই অসমৰ ৰাজনীতিত আগন্তুক দিনত পথ পৰিৱৰ্তনৰ সম্ভাৱনা বহন কৰিছে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছকাৰেণ্ট এক জুলাইলৈকে মনোময় স্পৰ্টছ ক্লাবৰ বিনামূলীয়া নামভৰ্তিৰ সুবিধা আপোনাৰ সন্তানক যদি ফুটবলৰ প্ৰশিক্ষণ দিব বিচাৰে তেনেহ'লে যোগাযোগ কৰক মনোময় স্পৰ্টছ ক্লাবৰ সৈতে মনোময় স্পৰ্টছ ক্লাবে পোনপ্ৰথমবাৰৰ বাবে লৈ আহিছে আৰ্টিফিচিয়েল টাৰ্ফ ফুটবলৰ সুবিধাও বয়স 5 বছৰৰ পৰা যোগাযোগ নম্বৰ 6000330-9380 আৰু 7900422239